মনত অত্যন্ত ক্ষোভ আৰু অত্যন্ত চিন্তা যে চৰকাৰৰ পৃষ্ঠপোষকতাত ইয়াত বনদস্যুবিলাকে অবাধে বন ধ্বংসত লাগিছে। ইয়াত অবাধ কয়লা খননৰ জৰিয়তে কয়লা চিণ্ডিকেট চলাই চৰকাৰে পাৰিপাৰ্শ্বিক পৰিস্থিতি বিনষ্ট কৰাৰ কাৰণে আজি তিনিচুকীয়া জিলাৰ উচ্চ শিক্ষিত সাংস্কৃতিবান মানুহে আমাৰ এই যাত্ৰাক শক্তিশালী প্ৰতিবাদৰ সমল হিচাপে লৈ পেলাই সমৰ্থন আগবঢ়াইছে। আৰু আহি থকা সময়ত এই বনদস্যু কয়লা মাফিয়াবিলাকৰ বিৰুদ্ধে কংগ্ৰেছ দলৰ শক্তিশালী গণ আন্দোলন গঢ়ি তুলিবৰ কাৰণে তিনিচুকীয়া ৰাইজে যি প্ৰস্তাৱ দিছে সেই প্ৰস্তাৱ কংগ্ৰেছে আজি গ্ৰহণ কৰিছে। বাদ দিয়ক মোৰ কবিতা, যিবিলাকে কবিতা পঢ়ি পাইছেনে, আবৃত্তি কৰি পাইছেনে, কি কৰি পাইছে, যিবিলাকে কবিতাৰ স্বাদেই লৈ পোৱা নাই তেওঁলোকে কবিতা কি সমালোচনা কৰিব।